মই আজি ইয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মই ভালে আছোঁ। আৰু মই আজি গৈ আছোঁ মন্দিৰ, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। কি মন্দিৰ গৈ আছোঁ আপোনালোক সকলো ভিডিঅ'ত দেখুৱাম। এতিয়া মই বাছতে বহি আছোঁ, এতিয়া যাবলৈ ৰৈ আছে বাছ যাব। তাৰপিছত সোমামগৈ আমি। এইটো হ'ল নাগশংকৰ মন্দিৰ। নাগশংকৰ মন্দিৰলৈ মই পূজা কৰি মেলি আপোনালোকক অকণ দেখুৱাই দিছোঁ। এইখন মেইন এইটো ব্ৰহ্মপুত্ৰৰ লগত পানীটো হেৰি আছে, কানেকশ্যন আছে তলতে। সেয়া চক ছাইডত হেৰি কৰি থৈছে, আৰু এইফালে শিৱ মন্দিৰ আছে। ইয়াতে আমি পূজা কৰি মেলি আপোনালোকক দেখুৱাই দিছোঁ। পূজা কৰা মেলা হৈ গ'ল। ইয়াতে ভাবিছোঁ আপোনালোকক অকণ দেখুৱাই দিওঁ বুলি অকণ ভিডিঅ' কৰিছোঁ। আৰু ইয়াত বাহিৰত সোমোৱা বাটটোতে এইটো সোমোৱা চব এফালেদি সোমাই পিছতে ভোলে বাবা আছে। ইয়াতে চাকি ধূপ জ্বলাব মানা আছে, আমি বাহিৰতে জ্বলাইছোঁ। এইফালে এইবিলাক আছে, আৰু এইটো বিয়া ভৱন হয়। ধুনীয়া জেগাখন, বহুত ধুনীয়া জিৰণি ঘৰটো। আৰু আপোনালোকে দেখোন সেইফালে পুখুৰী এটা আছে, আৰু বহুত কাছ আছে। আপোনালোকে ভিডিঅ'টো চাই থাকক, মই সম্পূৰ্ণ দেখুৱাই যিমানটো চেষ্টা কৰিম আৰু দেখুৱাই যাবলৈ। ইয়াতে চাকি জ্বলাইছোঁ, চাকি ইয়াতে দিছোঁ। এইফালৰ পৰা মাৰোঁ, এইফালে পকৰি মাৰিব নাপায়। এই আমাৰ সৌৰভ প্ৰসাদ খাই আছে। এইফালে গণেশ মন্দিৰ হয়, সেইটো ধুনীয়া জেগাটো, ভাল লাগে আহি। এতিয়া কেইটামান পিক্স ফটো উঠিছিলোঁ। পালো নহয় আপোনালোকক। এতিয়া গণেশ মন্দিৰ দেখুৱাম আপোনালোকক। ইয়াতে প্ৰসাদ বিতৰণ কৰে। শৰাই ভাগ আমি ইয়াতে দিছোঁ, ইয়াতে দি থৈ গৈছোঁ। আৰু এইটো হ'ল গণেশ বাবা মন্দিৰ।
সৌৰভ ওচৰত নাযাবা পেকেট এটা যে আছে এইটোৱে পেকেট গাত পৰি গৈছে দুটা পেকেট যে আছে সেয়া চক কাছ ৱাও বহুত ডাঙৰ আছে ঐ প্ৰাৰ্থনা এফালা সৌৰভ এফালা ঐ ই যে ইমান কাজিয়া কৰি আছে কিন্তু পিছল খাই গ'লে গ'ল সৌৰভ এনেকৈ নকওঁ পিছলৈ নাযাওঁ হৈ যাব বহুত কাছ আছে মোৰ যে ভয় লাগে ল'ৰা ছোৱালীও ব'লা যাওঁ জাপ ই যে বুঢ়া ন এই যে বুঢ়া এইটো এইজনী যে বহুত ডাঙৰ ন এইটো চাই যে কাটি ধৰি থাকিলো আৰু আহি আছে এটা বিস্কুট মই এটা খালো দে তাই এটা খালো দে তহঁতৰ নহয় ন এইটো এনেকৈ কয় নেকি এইটো ন সেইটো বাবু কাজিয়া খাব দেই মন্দিৰৰ ভিতৰৰ পৰা আমি ওলাই আহিলোঁ এতিয়া এই চক আৰু বা এজনী ঘৰত যাবলৈ আছে তাৰপিছত আমি কৰিলোঁ এতিয়া গৈ আছোঁ ঘৰলৈ চাওক আপোনালোকে চাকি বাতি একো নানিলে ইয়াৰ পৰা ল'ব পাৰিব এতিয়া আমি গৈ আছোঁ ঘৰলৈ বাছত আছোঁ